পরিবহন নিগমৰ গোটেই আস্থানসমূহৰ আমি এটা সার্ভে কৰিছোঁ, কত কিমান মাটি আছে, কোনটো কি কামৰ কাৰণে উপযুক্ত হ'ব, আৰু তাৰ পিছতে আমি মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াৰ পৰামৰ্শমতে সিদ্ধান্ত ল'ম যে আমি এই আস্থানসমূহ কেনেকৈ পুনৰজীৱিত কৰিব পাৰোঁ আৰু একো একোটা কেনেকৈ ব্যৱসায় কেন্দ্ৰলৈ তাক ৰূপান্তৰিত কৰিব। কলিয়াবৰত তিনিটা জেগাত আছে, কলিয়াবৰ, তিনিআলি, জখলাবন্ধা আৰু শিলঘাট। গতিকে ইয়াত কোনটো কেনেকৈ ধৰণে ব্যৱহাৰ হয় সেইখিনি আমি অধ্যয়ন কৰিছোঁ, সেইমতে কাম কৰিম।